Hello plant lovers, welcome back to my YouTube channel Century Garden Dibrugarh. So friends, আজি মই আনিছো আপোনালোকৰ আগত এজোপা ধুনীয়া stunning Alocasia plant নামটো হৈছে Alocasia Jacklyn এইজোপা চাওক এজোপা বিৰাতে ধুনীয়া এজোপা স্টানিং হাউস প্লান্ট হয় আপোনালোকে ইনডোৰতো ৰাখিব পাৰে স্পেশালি এজোপা অলপ মানে মই এইটো কাৰণে আনিছো আপোনালোকক দেখুৱাব এজোপা প্লান্ট যেনেকৈ বাকি এলোকেজিয়া ভেৰাইটি বিলাক অলপ কমন হয় এজোপা অলপ আনকমন হয় সো মই আজি আপোনালোকৰ আগত আনিছো দেখুৱাবলৈ এইজোপা আপোনালোকে প্লেস কৰিব এটা ব্ৰাইট ইনডাইৰেক্ট লাইট পৰা এৰিয়াত প্লেস কৰিব আৰু ইনডোৰত ৰাখা সকলে গম পাইছে কোনটো ডিৰেকচনত প্লেস কৰিব লাগে বেছি লো লাইট যি সকলে ধৰক ইনডোৰত ৰাখিছে আৰু যি সকলে ধৰক আউটডোৰত ৰাখিছে মই তেওঁলোকক কৈ দিছো ইনডোৰত ৰাখা সকলে এটা এনেকুৱা এটা জায়গা প্লেস কৰিব য'ত অলপ লাইটটো ভালকে পৰে বেছি ড্যাম্প এৰিয়াত প্লেস নকৰিব যদি ড্যাম্প এৰিয়াত আপোনালোকে প্লেস কৰে নহলে ইয়াৰ যিবিলাক ধুনিয়াকে যেটো ইয়াৰ ফলিয়েজ হয় এটা ইউনিক ফলিয়েজ হে ফলিয়েজটো আপোনালোকে দেখা নাপাব মানে লিভস প্যাটাৰ্নটো মানে অলপ ডাঙৰ শেপত নাহিব অলপ লো লাইট হলে হেতু প্ৰবলেম হয় আৰু যদি আপোনালোকে ডাইৰেক্ট সান এক্সপোজ কৰি ৰাখে তেনেহলে লিভস বু বাৰ্ন হ'ব আৰু লো লাইট এৰিয়াত মই আৰু এটা কথা কৈছো বেছি লো লাইট এৰিয়াত ৰাখিলে ইয়াৰ যিকিটা ষ্টেমছ এনেকৈ ধুনিয়াকে আহিছে হেতু আপোনালোকে দেখা নাপাব এটা লেগি ষ্টেমছ তেনেকুৱাকে আপোনালোকে দেখা পাব ঠিক আছে সো মেক শিওর আপোনালোকে এটা ধুনিয়া এৰিয়াত প্লেস কৰিব আৰু বেছি ইনডোৰত যি সকলে ইনডোৰত ৰাখিছে মেক শিওর অলপ লাইটটো ধুনিয়াকে পৰে লাইট আৰু এয়াৰ আৰু সেকেন্ডলি আহিছে ইয়াৰ ওয়াটাৰিং প্ৰসেসটো হৈছে বেছি এইজোপা প্লান্টে বেছি সগি সয়েল ভাল নাপায় ঠিক আছে সো আপোনালোকে যেটা ওয়াটারিং কৰিব অলপ এটো চাব সয়েলটো যাতে অলপ ড্ৰাই হৈ আছে টপ ইঞ্চ অফ দা সয়েলটো আপোনালোকে ফিংগাৰ এনেকৈ ডিপ কৰি চাব মই এইজোপা কালি ওয়াটারিং কৰিছিলো সো আজি মই কৰা নাই আৰু সাকে মই কাইলেও নকৰিম আৰু দুদিন মান নকৰাকে মই ৰাখিম তাৰপিছত মই চেক কৰিম যে সয়েলটো যদি ড্ৰাই হৈছে মই তেতিয়া নেক্সট ওয়াটারিং কৰিম সো ওয়াটারিং কৰাত আপোনালোকে হেতু খেলিমেলি নকৰিব এইজোপা প্লান্টে বেছি সগি সয়েল প্ৰেফাৰ নকৰে অলপ ড্ৰাইকে ৰাখিলে বেছি ভাল সো হেতু আপোনালোকে চাব ঠিক আছে আৰু ফাৰ্টিলাইজ কৰিব ডিউৰিং দা গ্ৰোইং সিজন which is spring to early autumn হেতু টাইমতে আপোনালোকে এইজোপা ফাৰ্টিলাইজ কৰিব আৰু বেছি ওভাৰ ফাৰ্টিলাইজ নকৰিব once a month কৰিব বেছি যদি আপোনালোকে ওভাৰ ফাৰ্টিলাইজ কৰে ধৰক বেছি যদি স্প্ৰে কৰা স্টাৰ্ট কৰি দিয়ে তেনেহলে ইয়াত ৰুট ৰট হ'ব এই ৰুট কেটাই মানে মই কম ইয়াৰ প্ৰপগেশ্যন প্ৰসেসটো সো ৰুটস মানে ৰুট বিলাক ৰট হ'ব আৰু মানে ড্যামেজ হ'ব সো হেতু কাৰণে আপোনালোকে once a month আপোনালোকে ডিউৰিং দা গ্ৰোইং সিজন আপোনালোকে স্প্ৰে কৰিব মানে ফাৰ্টিলাইজ কৰিব ঠিক আছে আৰু উইন্টাৰত এই গছজোপা ডৰমেন্ট হৈ যায় লিভস বোৰ নোহোৱা হৈ যায় সো হেতু টাইমত আপোনালোকে নাভাবিব যে গছজোপা মৰি গল আকৌ নেক্সট coming growing season ধৰক স্প্ৰিংৰ পৰা স্টাৰ্ট হয় ইয়াৰ গ্ৰোইং সিজন হেতু টাইমত আপোনালোকে আকৌ ইয়াৰ নতুন লিভস দেখা পাব এই প্লান্ট জোপা একচুয়ালি এই লিভস টো কাৰণে বেছি ভাল লাগে যেহেতু ইয়াৰ লিভস বোৰ আপোনালোকে চুলে এনেকৈ গম পাব এটা ভেলভেটি yes হওক এটা এনেকৈ ভেলভেটি প্যাটাৰ্নত আহে সুবলে অলপ ভেলভেটি টাচ এটা হয় আৰু ইয়াত এনেকৈ ডাৰ্ক গ্ৰীন টু ব্ল্যাক লিভস মানে ব্ল্যাক মাৰ্জিন পাব এনেকা ভেইনস লিভস বিলাকত দেখিছে এনেকে ডাৰ্ক গ্ৰীন টু ব্ল্যাক এনেকৈ ভেনি এনেকে মাৰ্জিন আপোনালোকে দেখা পাব সো বিৰাতে এইজোপা ভাল লগা প্লান্ট হয় আৰু এইজোপা প্লান্টে ভাল পায় loves high humidity ঠিক আছে 60 to 80% হায়াৰ হিউমিডিটি এইজোপা গছে ভাল পায় ঠিক আছে আৰু আপোনালোকে এইজোপা গছক মানে ধৰক ড্ৰাই এৰৰ পৰা বচাই ৰাখিব যেনেকে হিটাৰ্স যেনেকে ফেন হেবিলাক মানে যদি চলি থাকে এই গছজোপা কিন্তু ড্যামেজ হ'ব সো হেতু আপোনালোকে চাব আৰু বেছি কোল্ড মানে কি কয় এইজোপা গছ কিন্তু বেছি মানে ঠাণ্ডা বিয়াৰ নকৰে টলাৰেট নকৰে সো হেতু মেইনটেইন কৰিব আৰু ইয়াৰ আইডিয়াল টেম্পাৰেচাৰ হৈছে 18 to 28 ডিগ্ৰী সেলসিয়াস তেনেকুৱা এটা টেম্পাৰেচাৰত এইজোপা গছ ধুনিয়াকে সাৰ্ভাইভ হয় আপোনালোকে বেছি টেনশন নলব ধৰক বেছি গৰম হৈ গলে বলে আপ টু 28 ডিগ্ৰী সেলসিয়াস এইজোপা গছ মানে জি উঠিব নাই হেতু আপোনালোকে টেনশন নলব সো এইজোপা গছে অলপ ওয়াৰ্ম টেম্পাৰেচাৰ ভাল পায় বেছি মানে কোল্ড বা ফ্ৰষ্ট টলাৰেন্ট নহয় সো হেতু কথা লৈ আপোনালোকে টেনশন নলব আৰু পেষ্ট প্ৰবলেম হয় অলপ আৰু যদি পেষ্ট প্ৰবলেম হয় আপোনালোকে দেখা পাব বেলেগ কোনো ধৰণৰ পেষ্ট নাহে স্পাইডাৰ মাইটস আহিব পাৰে সো হেতু হ'ব পাৰে হেতু যদি হয় ইন কেস কেতিয়াবা মিলি বাগজো আহে সো মই কৈ দিছো যদি হেতু যদি হয় এনেকে ব্যাক প্যাটাৰ্নত হ'ব এই লিভছৰ ব্যাক সাইডে হয় ঠিক আছে এনেকে লিভছৰ ব্যাক সাইডে হয় যদি হেতু তেনেকুৱা হয় বুলি আপোনালোকে ভাবিছে তেনেহলে নিম অয়েল আপোনালোকে ডাইৰেক্টলি এই পাতখিলাত স্প্ৰে নকৰিব
যদি বেছি হৈ যায়, যদি বেছি কাঢ়া হৈ যায় সেই যিটো আপোনালোকে মিক্সচাৰ বনাইছে, যদি তেনেকুৱা যদি দেখিছে বোলে বেছি ডাঠ হৈ গৈছে বা কাঢ়া হৈছে, তেনেহ'লে লিভছবোৰ ডেমেজ হ'ব। চ' আপোনালোকে সেইটো নকৰি আপোনালোকে এইটো কৰিব যে নিম অইল যেনেকৈ আপোনালোকে স্প্ৰে কৰিলে এটা যিটো মিক্সচাৰ বনায়, অলপ ৱেট কাপোৰ এখন লৈ মানে কাপোৰ এখন আপোনালোকে সেই স্প্ৰেটো ডিপ কৰি পেলাই এনেকৈ ৱাইপ কৰিব, মানে চফলি ৱাইপ কৰিব, তেনেহ'লে আপোনালোকে দেখিব যে অলপ মানে পোকবোৰৰ পৰা অলপ হেল্প পাইছে। ঠিক আছে, ডিৰেক্টলি এনেকৈ বেলেগ প্লাণ্টত যেনেকৈ আপোনালোকে স্প্ৰে কৰে সেইটো নকৰিব, বিকজ এলোকেচিয়া প্লাণ্টটো বিৰাটে, যিহেতু এইটো জ্যাকলিন ভেৰাইটি হয়, মানে এইটো জ্যাকলিন এই টাইপটো মানে অলপ দেখাত যিমান ভাল লাগে অলপ ফ্ৰেজাইলো হয়, কিন্তু ইমান বেছি আপোনালোকে মানে অলপ এটেনশ্যন দৰকাৰ হয়। আৰু যিকেইটা মই কথা কৈছোঁ সেইকেইটা যদি আপোনালোকে ভালকৈ মানে মেইনটেইন কৰে ধৰক ষ্টেপছবোৰ, চিয়'ৰ আপোনালোকৰ এই গছজোপা ধুনীয়াকৈ গ্ৰ'থটো ল'ব। ঠিক আছে, চ' এইকেইটাৰ কথা। আৰু এটা বিৰাটে এটা ইনডোৰ, যিসকলে ধৰক ঘৰৰ ভিতৰত বহুত প্লাণ্টছ ৰাখিছে, এটা ইনডোৰ জংগল থিম আপোনালোকে ৰাখিছে বা সজাই বিৰাটে ভাল পায়, সেইসকলৰ কাৰণে এইজোপা গছ বিৰাটে, এইজোপা ধুনীয়া ট্ৰপিকেল প্লাণ্ট হয়, আপোনালোকে ৰাখিব পাৰে ঘৰৰ ভিতৰত, কিন্তু লাইটটো অলপ যাতে পৰে তেনেকুৱা এটা এৰিয়াত আপোনালোকে প্লেচ কৰিব। বেছি ডেম্প এৰিয়াত আপোনালোকে এইজোপা গছ প্লেচ নকৰিব। এটা বিৰাটে ধুনীয়া লুক এটা থ্ৰ' কৰে, বিৰাটে এটা ধুনীয়া এস্থেটিক ভাইব আহিব। চ' এয়া। আৰু য়েছ, এতিয়া মোক বহুতে আহিলে সোধে যে এইজোপা প্লাণ্ট আপোনালোকে কেনেকৈ প্ৰপগেট কৰে। ঠিক আছে, চ' ইয়াৰ মেইন ৰিজনটো প্ৰপগেশ্যন হয়। মই কৈ দিছোঁ প্ৰপগেশ্যন কেনেকৈ, বাকী যেনেকৈ আপোনালোকে বাকী এলোকেচিয়া প্লাণ্টৰ যেনেকৈ প্ৰপগেশ্যনটো আপোনালোকে কৰে, ঠিক তেনেকৈ ইয়াৰ কোনো ছিডছ নাহে, ইয়াৰ কোনো ষ্টেম কাটিং নহয়। ইয়াৰ একচুৱেলি কি হয়, এই গছজোপা ধৰক এতিয়া যিটো গ্ৰ'য়িং ছিজন হয়, স্প্ৰিং টু আৰ্লি অটম, সেই সময়তে আপোনালোকে এই গছজোপাৰ লিভছবোৰ দেখা পাব। ঠিক আছে, আৰু উইণ্টাৰত যিকোনো প্লাণ্টৰে ফল হয়, তেনেকৈ এই জ্যাকলিন এইজোপাৰো ফল হয়। চ' সেইটো টাইমত আপোনালোকে ছাপ'জ মই যদি এইটো পটতে মই ৰাখিছোঁ বোলে লিভছবোৰ শ্ল'লি নোহোৱা হৈ গৈছে, মানে তেতিয়া আপোনালোকে নাভাবিব যে গছজোপা মৰি গৈছে। চ' আপোনালোকে নেক্সট মানে অলপ এই পটটো মানে অলপ কাষে কাষে আপোনালোকে মাটিবিলাক অলপ মানে খান্দি মেলি অলপ এনেকৈ হেৰি কৰি চাব, তেনেহ'লে আপোনালোকে দেখিব, মানে সেইটো সময়ত যদি আপোনালোকে চেক কৰোঁ বুলি ভাবিছে, ঠিক আছে, যিসকলে কৰা নাই নালাগে, যদি নেক্সট মানে নেক্সট গ্ৰ'য়িং ছিজন যিটো স্প্ৰিঙৰ পৰা ষ্টাৰ্ট হয়, তেতিয়া বোলে দেখিছে কিয় গছজোপা অহা নাই, চ' তেতিয়া আপোনালোকে খান্দি মেলি অলপ চাব পাৰে। তেতিয়া আপোনালোকে দেখিব এনেকুৱা স্মল বাল্ব, কিছুমান সেনেকুৱা স্মল বাল্ব আহে, which is not seed, ঠিক আছে, পটেটো টাইপৰ নাট টাইপৰ তেনেকুৱা অলপ স্মল বাল্ব দেখা পাব। সেই বাল্ববিলাক আপোনালোকে এনেকৈ এটা ধুনীয়া পটিং মিক্স বনাব, মই কৈ আছোঁ। চ' সেই বাল্ববিলাক চিড নহয়, ধৰক সৰু সৰু আলু যেনেকৈ বাকী এলোকেচিয়া প্লাণ্টছবোৰত আপোনালোকে দেখা পায়, তেনেকুৱা সেই স্মল বাল্বছবোৰ আপোনালোকে এটা ধুনীয়া পটিং মিক্স বনাব। আৰু মই নৰ্মেলি পটিং মিক্স কৰিছোঁ এইজোপা প্লাণ্ট, এটা এৰইড মিক্স মানে চাংকি মিক্স, তাত থাকে আপোনাৰ অলপ কোকোপিট, পাৰ্লাইট, আপোনালোকে অৰ্কিড বাৰ্ক নহ'লে চাৰকোল, যিটো এটা অৰ্কিডৰ কাৰণে আমি এটা মিডিয়াম বনাওঁ, তেনেকুৱাত আপোনালোকে সেই বাল্বছবোৰ প্লেচ কৰিলে আপোনাৰ নেক্সট গ্ৰ'য়িং ছিজনত গছজোপা গ্ৰ'থ আপোনালোকে নিজে দেখা পাব। ঠিক আছে, আৰু যদি তেনেকুৱা নকৰে আপোনালোকে স্পেগনাম মছতো এইজোপা গছ প্ৰপগেট কৰিব পাৰে। চ' এইটোৱে কথা। আৰু কেতিয়াবা দেখিব যে এইজোপা প্লাণ্টৰ পৰাই আপোনালোকে আৰু 10জোপা মানে 10জোপা মাল্টিপ্লাই কৰিব পাৰিব ফ্ৰম দ'জ স্মল বাল্বছ। ঠিক আছে, একদম সৰু সৰু আলু নিচিনা আপোনালোকে দেখিব, খান্দি চাব চইলত নিজে ওলাব। আৰু সেই পাৰ্টিকুলাৰ স্মল বাল্বটোৰ পৰাই আপোনালোকে এজোপা নতুন আকৌ এলোকেচিয়া প্লাণ্ট মানে প্ৰডাকশ্যন আপোনালোকে নিজে দেখা পাব। ঠিক আছে, চ' এইটোৱে কথা। চ' চইল মিক্সচাৰটো সেইটো আপোনালোকে বেছি হেভি চইল নবনাব, এইটো কাৰণে মই যিটো কৈছোঁ অলপ বেছি ডেম্প হৈ থাকিলে এই গছজোপা ৰুট ৰট হ'ব। চ' সেইটো বেছি য়েল্ল' লিভছ হ'লে গম পাব যে অ'ভাৰ ৱাটাৰিং হৈছে। ঠিক আছে, আৰু লেক অফ প্ৰপাৰ ড্ৰেইনেজ, চ' পট হোলছ কেইটা চাব। চ' যদি প্ৰপাৰ পট হোলছ নাথাকে এই গছজোপা কিন্তু মৰি যাব। আৰু যদি আপোনালোকে দেখিছে যে ব্ৰাউন লিভছ, তেতিয়াহ'লে লেক অফ হিউমিডিটি, আৰু এইটো হ'ব পাৰে আণ্ডাৰ ৱাটাৰিং। সেইটোৱে, এইকেইটাই এটা কথা আপোনালোকে মেইনটেইন কৰিব। বাকী এই জ্যাকলিন বেছি কোনো ধৰণৰ এক্সট্ৰা এটেনশ্যন নালাগে, অলপ বিগিনাৰ্ছৰ কাৰণে অলপ ডিফিকাল্ট হ'ব পাৰে। এলোকেচিয়া প্লাণ্ট ইনিচিয়েলি মোৰো হৈছিলে,
কিন্তু এতিয়া তেনেকৈ ধুনীয়াকৈ গ্ৰোথ আহি আছে মই এজোপাই কিনিছিলোঁ তাৰ পৰা মই বহুত প্ৰডিউচ কৰিলোঁ আৰু তেনেকৈ মানুহে মানে পাৰ্চেজাৰ্ছ আহে পাৰ্চেজ কৰে চ' আপোনালোকে সেই চাব পাৰে এইজোপা প্লাণ্ট বিৰাটেই এইজোপা এস্থেটিক ভাইব থ্ৰ' কৰা প্লাণ্ট হয় চ' বেছি কোনো টেনশ্যন ল'ব নালাগে ল'বলগীয়া গছ মানে প্লাণ্টেই নহয় মানে একদম টেনশ্যন ল'বলগীয়া প্লাণ্ট নহয় একদম ইজিলি গ্ৰোথ হয় কিন্তু অলপ চাব হিউমিডিটিটো চাব টেম্পাৰেচাৰটো চাব আৰু ক'ত প্লেচ কৰিছে সেইটো চাব ৱাটাৰিংটো খেলি মেলি নকৰিব আৰু ফিডিং টাইমটো সেইটোৱে মই কৈছোঁ স্প্ৰিং টু আৰ্লি অটম সেইটো টাইমতে আপোনালোকে ফিডিং কৰিব যদি বেছি অ'ভাৰ ফিডিং কৰে তেনেহ'লে ৰুট ৰট হ'ব ঠিক আছে চ' এয়াই আছিলে আমাৰ আজি এই টপিকটো মই যিটো কৈছোঁ এলোকেচিয়া জেকলিন বিৰাটেই এজোপা ধুনীয়া মৰম লগা প্লাণ্ট মোৰ বিৰাটেই ভাল লাগে মোৰ বিৰাটেই ফেভৰেট প্লাণ্ট হয় মই কৈছোঁ মোৰ আগৰ ভিডিঅ'টো মোৰ যিকোনো গ্ৰীনছ বা গ্ৰীণ প্লাণ্টছ মোৰ বিৰাটেই ফেভৰেট চ' এইটো আৰু বাকী যদি কাৰোবাৰ কিবা যদি কুৱেৰিজ থাকে আপোনালোকে সুধিব কমেণ্টছত মই ৰিপ্লাই কৰিম আৰু যিসকলে মোৰ এই চেনেলটো আজি ফাৰ্ষ্ট টাইম দেখিছে বা এই ভিডিঅ'টো কাৰোবাৰ যদি ফোনত আজি ফাৰ্ষ্ট টাইম প্লে হৈছে তেনেহ'লে মোৰ ভিডিঅ'ছবিলাক চাব আৰু যদি ভাল লাগিছে আৰু যদি অলপ লাগিছে যে হেল্প পাইছোঁ মই ভিডিঅ'টো চাই আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু মই তেনেকৈ ফেচবুক আৰু ইনষ্টাগ্ৰাম প্লেটফৰ্মত এভেইলেবল আছোঁ আপোনালোকে তাত গৈ মোক ফ'ল' কৰিব মোৰ পেজ চেঞ্চুৰী গাৰ্ডেন ডিব্ৰুগড় আৰু মোৰ এইটোৱে ইউটিউব চেনেল হয় মোৰ প্লাণ্টছৰ জাৰ্নি মই ইয়াতে চব শ্বেয়াৰ কৰোঁ প্ৰত্যেকটো এটা ভিডিঅ' মানে প্ৰত্যেকটো ছানডে ইচ ছানডে মই 10 to 12 10 AM পৰা 12 PM ভিতৰত মই ভিডিঅ' ড্ৰপ কৰোঁ আপোনালোকে চাব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ এই চেনেলটো চ' কাৰোবাৰ যদি কোনোবাই যদি নতুনকৈ এই এলোকেচিয়া জেকলিন পাৰ্চেজ কৰিছে জনাব বিৰাটেই এজোপা ধুনীয়া প্লাণ্ট হয় চ' সেইটোৱে বহুতে আহিলে সোধে যে এইটো প্ৰপগেশ্যন কেনেকৈ কৰে মই তেতিয়াও তেখেতসকলক কৈ দিওঁ যে ইয়াৰ প্ৰপগেশ্যন প্ৰচেছটো এনেকুৱা বিকজ বহুতে ভাবে যে এক্সক্লুচিভলি মানে এনেকৈ মানে যিকোনো কিছুমান ধৰক প্লাণ্টছৰ ন যেনেকৈ পুলি ওলায় বা কিবা এই গছটোত মানে আপোনালোকে যদি ছাপ'জ মই এতিয়াও কৈ দিছোঁ ছাপ'জ এইজোপা হ'ল মাদাৰ প্লাণ্টজোপা এই মাদাৰ প্লাণ্টজোপাৰ পৰা যদি ইয়াত বাল্বছ আহে কেনেবাকৈ এনেকুৱা হয় পাৰ্টিকুলাৰ প্লাণ্টজোপা ইয়াত আছে প্লেচমেণ্টটো ইয়াত হৈছে কিন্তু বাল্বছ কেনেবাকৈ দূৰে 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 প্ৰডিউচ হ'ব পাৰে ঠিক আছে মানে দূৰে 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 ওলায় চ' কেনেবাকৈ আপোনালোকে দেখিব পাৰে যে ইয়াতো এটা নতুন প্লাণ্ট প্ৰডিউচ হৈছে ইয়াৰ নতুন গ্ৰোথ দেখিব পাৰে চ' সেইটোও হ'ব পাৰে ধুনীয়াকৈ আপোনালোকে যদি ৰাখিব পাৰে এইজোপা গছ 5 to 6 years ধুনীয়াকৈ মানে এজোপাৰ প্লাণ্টৰ পৰাই বেক টু বেক আপোনালোকে প্ৰডিউচ কৰিব পাৰে চ' সেইটো এটা কথা বিৰাটেই এজোপা ধুনীয়া প্লাণ্ট আৰু এই ছইল মিক্সচাৰটো অলপ চাব ছইল মিক্সচাৰটো বেছি হেভি ছইল নকৰিব এই চাংকি এৰইড মিক্স সেইকেইটা কৈছোঁ কোকোপিট পাৰ্লাইট এইকেইটা বস্তু দিলে ধুনীয়াকৈ এইজোপা গছ ধুনীয়াকৈ ওলায় ঠিক আছে আৰু মই কৈছোঁ কিবা যদি কুৱেৰিজ থাকে সুধিব চ' আজিলৈ আহিছোঁ see you all in my next video bye